নমস্কাৰ হিউজ আছাম ইউটিউব চেনেলটোৰ মাজলৈ আপোনাক স্বাগতম জনাইছোঁ। এমাজন ফায়াৰ টিভি ষ্টিক আনবক্সিং কৰিব ওলাইছোঁ। এয়া এমাজন ফায়াৰ টিভি ষ্টিক, ইয়াৰ দাম হৈছে 3999। ইয়াত 500 ডিছকাউণ্টো পোৱা যায়। ইয়াত হটষ্টাৰ, নেটফ্লিক্স, ভোট, সোনেলিভ, ইউটিউব, জিঅ' চিনেমা আদি অনলাইন কণ্টেণ্ট ইয়াত প্লে' কৰিব পাৰিব। আপোনাৰ নৰ্মেল LED টিভিটোক স্মাৰ্ট টিভি কৰি তুলিব পাৰিব। ইয়াত আপোনাৰ দেখুৱাই দিছোঁ বক্সটো। আপুনি ইয়াত কি আছে, ইয়াত চাইডত পুৰা দেখুওৱা আছে। আপুনি যদি এইটো ব্যৱহাৰ কৰিব বিচাৰে তেনেহ'লে আপোনাৰ ঘৰত LED টিভি এটাৰ অতিকৈ প্ৰয়োজন আৰু ৱাইফাই ইণ্টাৰনেট আপোনাৰ অতিকৈ প্ৰয়োজনীয়। মই এইটো অ'পেন কৰি দেখুৱাই দিছোঁ। এইটো ইয়াৰ ভিতৰত আছে আৰু মই বক্সটোৰ ভিতৰত এতিয়া একো নাই। তো মইতো গোটেইখিনি খুলি দেখুৱাই দিছোঁ। এয়া হৈছে ইয়াত থকা গোটেইবিলাক কণ্টেণ্ট। ইয়াত দুটা টিপলে বেটাৰীও আছে আৰু এডাল এডাপ্টাৰো আছে। এইটো হৈছে ৰিম'ট, ভইচ চাৰ্জ ৰিম'ট। এইটো হৈছে HDMI ডংগল। এইটো মই খুলি দেখুৱাই দিছোঁ। এয়া মই খুলি দেখুৱাই দিছোঁ ৰিম'টটো। এয়া দুটা টিপলে বেটাৰী বক্সটোৰ লগত আছে আৰু এই আছে ইউজাৰ মেনুৱেল। এখন আপোনাৰ পঢ়িব পাৰে। ইয়াত সম্পূৰ্ণ ডিটেইলছ দিয়া আছে, কেনেকৈ ইউজ কৰিব লাগে এয়া দেখুৱাই দিছোঁ। আপোনাৰ ইয়াত আপুনি অনলাইন কণ্টেণ্ট আনলিমিটেড প্লে' কৰিব পাৰিব। এইটো হৈছে HDMI ডংগল। এডাল হৈছে এডাপ্টাৰ কেবল বুলি কোৱা হয়। পাৱাৰ চ'ৰ্চ দিবৰ কাৰণে এডাল। মই কেনেকৈ ইউজ কৰিম মই ভালদৰে দেখুৱাই দিম। এইটো এইপিনে সোমোৱাই দিলে হ'ল। আৰু আনটো মোৰ এডাপ্টাৰটোৰ ভিতৰত এনেকৈ USB পৰ্টত সোমাই দিলে হ'ল। এডাল নৰ্মেল এডাপ্টাৰ হয়। মই টিপলে বেটাৰী এটা মই ৰিম'টৰ ভিতৰত ইনপুট কৰি দেখুৱাই দিছোঁ। পৰি গ'ল। এতিয়া মই কেনেকৈ ইউজ কৰে মই দেখুৱাই দিম এবাৰ। মই এতিয়া এবাৰ কেনেকৈ লগাই দেখুৱাই দিছোঁ। আপোনাৰ যদি টিভিটো ৱাল মাউণ্ট হৈছে তেনেহ'লে এইটোত সোমাই দিলে হ'ল আৰু আনটো মোৰ আপোনাৰ HDMI পৰ্টত সোমাই দিলে হ'ল। আৰু এডাল বহুত দীঘল কেবল হয়। আনটো মোৰ আপোনাৰ পাৱাৰ চ'ৰ্চত কানেক্ট কৰিব লাগিব। এইটো মই পাৱাৰ চ'ৰ্চত কানেক্ট কৰি ল'ব লাগিব। এতিয়া মই টিভিত কানেক্ট কৰি দেখুৱাই দিছোঁ। তো বলকচোন টিভিত কানেক্ট কৰিলে কেনেকুৱা হয়। তো আহক। এয়া মই টিভিত কানেক্ট কৰা হৈ গ'ল। প্ৰথমতে ফায়াৰ টিভি ষ্টিকৰ লগতো আহিছে এয়া, আৰু কিছুমান পিছত এনিমেশ্যন এটা আহিব ফায়াৰ টিভি ষ্টিকৰ। প্ৰথম ব্যৱহাৰ কৰা হিচাপে ইয়াত কেনেকৈ ছেট আপ কৰিব লাগে সম্পূৰ্ণ দেখুওৱা আছে। এয়া কোনটো কি কৰিব লাগে মই ফাষ্ট ফৰৱাৰ্ড কৰি দেখুৱাই দিছোঁ। ইয়াত আপডেট এটা আহিছে, আপডেট এটা দিয়া হৈ গ'ল। এয়া কেনেকৈ কি ইউজ কৰিব লাগে ইয়াত সম্পূৰ্ণ দেখুওৱা আছে। আপোনাৰ এমাজন একাউণ্টৰে লগ ইন হোৱাৰ পিছত ভিডিঅ' ক্লিপ আহিছিল ডেমো হিচাপত, কেনেকৈ কি ইউজ কৰিব লাগে। তাৰপিছত এয়া হোম স্ক্ৰীণত আহি গ'লোঁ ফায়াৰ টিভি ষ্টিকত। ইয়াত এমাজন প্ৰাইমৰ আনলিমিটেড কণ্টেণ্ট ইয়াত প্লে' কৰিব পাৰিব।
ইয়াত আনলিমিটেড এমাজন প্ৰাইমৰ ভিডিঅ' পাব, লগতে নেটফ্লিক্স, হটষ্টাৰ, ইৰছ নাও, গানা আদি অনলাইন কণ্টেণ্ট ইয়াত প্লে' কৰিব পাৰিব। ইয়াত সম্পূৰ্ণ ধৰণৰ ইয়াত দেখুওৱা আছে। ইয়াত মই দেখুৱাই দিছোঁ। ইয়াত আপোনালোকে সকলোবিলাক ইয়াত প্লে' কৰিব পাৰিব। এইটো এটা অতি কম দামত পোৱা অনলাইন কণ্টেণ্ট প্লে' কৰিব পৰা স্মাৰ্ট টিভি কৰি তুলিব পৰা ডিভাইচ হয়। ইয়াত মই দেখুৱাই দিছোঁ। মই এতিয়া ইউটিউবটো ইনষ্টল কৰি দেখুৱাই দিছোঁ। এয়া মই ইউটিউবটো ইনষ্টল কৰিলোঁ আৰু লগতে মই এতিয়া ইউটিউবত তাত কণ্টেণ্ট প্লে' কৰি দেখুৱাই দিছোঁ। তো আপোনাৰ তাত এমাজন ফায়াৰ টিভিটোতে এপ ষ্ট'ৰত পাব। তাত এপ ষ্ট'ৰত আপোনাৰ কিছুমান এপ ইনষ্টল কৰি ল'ব পাৰিব। তো মই এয়া ইউটিউবটো ইনষ্টল কৰিলোঁ। ইয়াত আপোনাৰ ইউটিউবত কণ্টেণ্ট প্লে' কৰিলোঁ। এয়া আছিল ইয়াত ভিডিঅ' প্লে' কৰিলোঁ। আপোনালোকে আনলিমিটেড কণ্টেণ্ট ইয়াত প্লে' কৰিব পাৰিব। সকলোবিলাক এয়া মই হোম স্ক্ৰীণত আহি গ'লোঁ। ইয়াত মই এবাৰ দেখুৱাই দিছোঁ ইয়াত কি কি আছে। ইয়াত মুভিত ইয়াত চিনেমাবিলাক আছে, টিভি শ্ব'বিলাক আছে। এপছ ইয়াত আপোনাৰ এপছবিলাক ইনষ্টল কৰি ল'ব পাৰিব। এইবিলাক সকলোবিলাক এপছ হয়। ইয়াত কেটেগৰী ৱাইজ আছে। ইয়াত মই আপোনালোকে গেমছ ইয়াত এপছত আছে গেমছত গৈ দেখুৱাই দিছোঁ। আৰু লগতে গেমছত আৰু কেটেগৰী ৱাইজ আছে। ইয়াত নিউজ, মুভি, ইয়াত যিবিলাক প্ৰয়োজন সেইবিলাক এপ ইয়াত আছে। এতিয়া মই আপোনাৰ ছেটিংছত গৈ দেখুৱাই দিছোঁ। এইটো ছেটিংছ হয়। ইয়াত ন'টিফিকেশ্যন, নেটৱৰ্ক, ডিছপ্লে, চাউণ্ড, এপ্লিকেশ্যন, ৰিম'ট, আলেক্সা, ইয়াত আপোনাৰ ভইচ চাৰ্জ কৰিও আপোনাৰ যিকোনো ধৰণৰ আপোনাৰ প্ৰশ্ন ইয়াত সুধিব পাৰে। আলেক্সা ইয়াত ইনবিল্ট আলেক্সা ছাপোৰ্ট কৰে। ইয়াত আপোনাৰ আপোনাৰ বহুত ধৰণৰ ইয়াত ছেটিংছ কৰি ল'ব পাৰিব। তো এয়াই, বেছি নকওঁ। আপোনালোকৰ সৈতে চাইছে আগতে এয়াই ছাবস্ক্ৰাইব কৰিব। ইয়াত